সকল বাস্তবায় চেকিং হ'ব লাগে, মই খুব ভাল পাইছোঁ মদৰ চেকিং হওক, যি কৰে কৰি থাকক, সেইবোৰ তেওঁলোকৰ ৰুলত আছে কৰক। কিন্তু আটাইতকৈ ডাঙৰ কথা, আপোনালোকে আমাৰ বেয়াটো কেলৈ চায়? মই প্ৰতিজন পৰিবহণ বিষয়াক কৈছোঁ, অকল আমাৰ ভুলটো চাবলৈ কেলৈ বিচাৰে? আপোনালোকে এবাৰ চকাকেইটা খুলি ব্ৰেক শ্বুটো এবাৰ চেক কৰক, ক্লাছ প্লেটটো এবাৰ আপোনালোকে চেক কৰক, মোবিল চেক কৰক, আপোনালোকে টিকিও চেক কৰক, চব বস্তু এবাৰ চাওক। এইটো নহয় যে আপোনালোকে অকল ড্ৰাইভাৰটোক ভুল ধৰিব 10,000-15,000 টকা ফাইন কাটিব। আপোনালোকৰ ডিউটি, আমিও ৰাইজ নহয় জানো, আমিও দেশৰ জনতা নহয় জানো, আমাৰো বাচি থকাটো, আপোনালোকৰ আমাক ভালকৈ বচাই ৰখাটো আপোনালোকৰ দায়িত্ব নহয় জানো? মই প্ৰতিজন পৰিবহণ বিষয়াক কৈছোঁ, আপোনালোকে তালাচী নামত যিখিনি হাৰাশাস্তি আমাক কৰে, আমি ধুনীয়াকৈ আমি একচেপ্ট কৰিছোঁ। তাৰ লগে সমান্তৰালকৈ আপোনালোকে গাড়ীখনৰ ব্যৱস্থাটো চাওক, ISBTত আহি আমি ক'ত হওঁ সেইটো চাওক। জাগুণ, তেজু, লখিমপুৰ, ধেমাজি প্ৰত্যেক ৰাতি গাড়ী চলাই গৈ আমাৰ ড্ৰাইভাৰবোৰে ক'ত হয় সেইটো চাওক। ঠাণ্ডা দিনটো ভাল গাড়ী কেবিনত হ'ম, গৰম দিনত আমি ক'ত হ'ম? আপোনালোকে যদি নিয়ম কৰিছে চব কৰক। যিখন লঘু কৰিছে সেইখন কোনো পধ্যে সেইখন আমাৰ মতে নহয়, কাৰণ সেইখন কৰিব গ'লে আমি গাড়ী চলাই ভাত খাব নোৱাৰোঁ। আমি হয়তো ক'ৰবাত যাই কিনে ফুটপাথত কিবা পাণ দোকান এখন দিব লাগিব, নহ'লে ক'ৰবাত খেতিত লাগিব লাগিব, নহ'লে হাজিৰা কৰি খাব লাগিব, কাৰণ যিহেতু মালিক পক্ষ এইটো নকৰিব। কাৰণ আমি 10,00,000 টকা আনি দিম ক'ৰ পৰা, আৰু 10 বছৰ জেল যদি আমি খাবলগীয়াটো, মোৰ ঘৰ পৰিয়াল চলিব কেনেকৈ? আমাৰ পৰৱৰ্তী এইখন যদি হেৰিখন যদি নকৰে, তেতিয়াহ'লে আমি পৰৱৰ্তী সময়লৈকে আমি হয়তো গাড়ী বন্ধ থাকিব, নাইট চুপাৰ আমি নচলাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।